নমস্কাৰ, মই তৈলুক্য। মই আজি মেথছৰ বদমাছ এই শব্দটো প্ৰতিটো আখৰ অৰ্থ ক'বলৈ গৈ আছো। ইয়াত বি ফৰ ব্ৰেকেট, অ' ফৰ অফ, ডি ফৰ ডিভিজন মানে হৰণ, এম ফৰ মাল্টিপ্লিকেশ্যন মানে পূৰণ, এ ফৰ এডিশ্যন মানে যোগ, এছ ফৰ ছাবট্ৰেকশ্যন মানে বিয়োগ। আৰু এই শব্দৰ প্ৰতিটো আখৰ অৰ্থ মেথছত ব্যৱহাৰ হৈ থাকে। গতিকে মোৰ যদি ভিডিঅ'টো ভাল লাগিছে তেন্তে লাইক, শ্বেয়াৰ, কমেণ্ট আৰু শেষত ছাবস্ক্ৰাইব কৰিব নাপাহৰিব। ধন্যবাদ।